নমস্কাৰ মই বিজু কুমার ডেকায় রাজনীতি খবরলৈ আপোনাক স্বাগতম জানাইছো এটা ডাঙৰ ৰাজনৈতিক বার্তা কিয়া হল লোকসভা নির্বাচন কেন্দ্ৰ 2024 লোকসভা নির্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া শাসকীয় বিজেপিৰ নেতৃত্বত যিটো মিত্ৰজোট আছে সেই মিত্ৰজোটৰ দুটা আঞ্চলিক দল আঞ্চলিক শক্তি অসম গণ পৰিষদ আৰু ইউপিপিএল তেওঁলোকক দুটা চৰ্ত আৰোপ কৰা হৈছে আঞ্চলিক দল অসম গণ পৰিষদক আসন এৰি দিয়াৰ ক্ষেত্ৰত চৰ্ত আৰোপ কৰা হৈছে একেদৰে আঞ্চলিক দল বিটিচিত শাসন চলাই থকা ইউপিপিএলক চৰ্ত আৰোপ কৰা হৈছে চৰ্ত আৰোপ কৰা হৈছে দুগৰাকী মন্ত্ৰীক টিকট দিব অৰ্থাৎ দুটা লোকসভা সমষ্টিত দুগৰাকী মন্ত্ৰীক প্ৰক্ষেপ কৰিব লাগিব ইউপিপিএলে এটাত আৰু অসম গণ পৰিষদে এটাত অসম গণ পৰিষদৰ ক্ষেত্ৰত কোৱা হৈছে যে কলিয়াবৰ আগৰ কলিয়াবৰ বৰ্তমানৰ কাজিৰঙা লোকসভা সমষ্টিটোত মন্ত্ৰী কেশৱ মহন্তক প্ৰক্ষেপ কৰিব লাগিব অসম গণ পৰিষদে যদি কেশৱ মহন্তই প্ৰতিদ্বন্দ্বিতা কৰে কলিয়াবৰ সমষ্টিৰ পৰা তেতিয়াহ'লে আন এক চৰ্ত আৰোপ কৰা হৈছে অসম বিধানসভালৈকে কলিয়াবৰ লোক বিধানসভা সমষ্টিৰ পৰা তেওঁ আহিছে জয়ী হৈ আৰু সেই কলিয়াবৰ বিধানসভা সমষ্টিটো পৰৱৰ্তী সময়ত বিজেপিক এৰি দিব লাগিব সেয়া হ'ল চৰ্ত ঠিক একেদৰে চৰ্ত আৰোপ কৰা হৈছে ইউপিপিএলৰ ক্ষেত্ৰত ইউপিপিএলক কোকৰাঝাৰ লোকসভা সমষ্টিটো এৰি দিব যদিহে মন্ত্ৰী ইউ জি বৰ্মক তাত ইউপিপিএলে প্ৰক্ষেপ কৰে যদি টিকট ইয়াৰ বিপৰীতে আন এক চৰ্ত আৰোপ কৰা হৈছে ইউপিপিএলৰ হৈ বিধানসভালৈকে অহা সমষ্টিটো ইউ জি বৰ্মাই জয়ী হোৱা সমষ্টিটো পৰৱৰ্তী নিৰ্বাচনত বিজেপিক এৰি দিব অৰ্থাৎ চৰ্ত সাপেক্ষে আসন ভাগ বতৰা কৰিবলৈ বিগ ব্ৰাদাৰ বিজেপিয়ে বাধ্য কৰাইছে এতিয়া অসম গণ পৰিষদ আৰু ইউপিপিএল যদি এই চৰ্ত মানে তেতিয়াহ'লে এই দুটা সমষ্টি কোকৰাঝাৰ ইউপিপিএলক আৰু অসম গণ পৰিষদক কলিয়া আজিৰ তাৰিখৰ কাজিৰঙা সমষ্টি এৰি দিব কিন্তু এই বিষয়ক লৈ পেলাই এতিয়াও চূড়ান্ত সিদ্ধান্ত হোৱা নাই এই যি চৰ্ত বিগ ব্ৰাদাৰ বিজেপিয়ে দিছে দুটা আঞ্চলিক ৰাজনৈতিক দলক তেওঁলোকৰ ভিতৰ চোৱাত অসম গণ পৰিষদ আৰু ইউপিপিএলত ব্যাপক চৰ্চা তীব্ৰ বাক বিতণ্ডাৰ সূচনা হৈছে তৃণমূল পৰ্যায়ৰ কৰ্মী তেওঁলোকৰ নেতাসকলৰ মাজত সৰব আলোচনা হৈছে চৰ্ত কিহৰ কাৰণে বিগ ব্ৰাদাৰ বিজেপি দিবলগীয়া হৈছে সেই লৈ চৰ্চা তেওঁলোকে অকলশৰীয়াকৈ নিৰ্বাচন খেলিব নেকি সেই লৈ দলৰ মজিয়াত ইউপিপিএলেই হওক বা অসম গণ পৰিষদতেই হওক চৰ্চা আৰম্ভ হৈছে এই যি চৰ্ত সেই চৰ্ত সহজভাৱে লোৱা নাই দুয়োটা আঞ্চলিক দল কিন্তু চৰ্ত নামানিলে পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে কেনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সন্মুখীন হ'ব সেইটো লৈও আলোচনা কৰিবলৈ বাধ্য হৈছে আঞ্চলিক দল দুটাৰ কেন্দ্ৰীয় নেতৃত্ব আৰু কোৱা হৈছে যে কলিয়াবৰ আগৰ কলিয়াবৰ বৰ্তমানৰ কাজিৰঙা সমষ্টিটোত কোৱা হৈছে যে বিগত নিৰ্বাচনত লোকসভা নিৰ্বাচনত মণিমাধৱ মহন্তই তাত প্ৰক্ষেপ কৰা হৈছিল বিজেপিৰ পৰা তাক সহায় সহযোগ কৰা হৈছিল অসম গণ পৰিষদৰ এৰি দিয়া হৈছিল কিন্তু মণিমাধৱ মহন্ত পৰাজিত হৈছিল আগৰ কলিয়াবৰ লোকসভা সমষ্টিত এইবেলি কাজি যি সমষ্টি পুনৰনিৰ্ধাৰণ হোৱাৰ পাছত কাজিৰঙা নামেৰে নামাংকিত হোৱা এই সমষ্টিটোত এতিয়া এইবেলি মণিমাধৱ মহন্তক দিব বিচৰা নাই বিজেপিৰ তৰফৰ পৰা তাৰ পৰিৱৰ্তে তেওঁ জ্যেষ্ঠ ভাতৃ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট মন্ত্ৰী কেশৱ মহন্তক তাত প্ৰক্ষেপ কৰিবলৈ বিচৰা হৈছে তাৰ বিনিময়ত কিন্তু বিজেপিক লাগিব কেশৱ মহন্তই দীৰ্ঘদিনে প্ৰতিদ্বন্দ্বিতা কৰি আহি অসম বিধানসভাত অহা সেই কলিয়াবৰ বিধানসভা সমষ্টিটোক এৰি দিব লাগিব শাসকীয় বিজেপি সেই চৰ্ত মাৰিবনে নাই সেই লৈ এতিয়াও স্পষ্ট নহয় অসম গণ পৰিষদৰ নেতৃত্ব ঠিক একেদৰে তেজপুৰ সমষ্টিটোৰ ক্ষেত্ৰতো চৰ্ত আৰোপ কৰা হৈছে তেজপুৰ লোকসভা সমষ্টিটোত এতিয়াৰ তেজপুৰ বিধানসভা সমষ্টিৰ বিধায়ক পৃথিৰাজ ৰাভাক ইয়াৰ বাবে প্ৰস্তাৱ কৰা হৈছে বিজেপিৰ তৰফৰ পৰা বিজেপিয়ে কৈছে যে সেই সমষ্টিটো লোকসভাত কৰা পৃথিৱীৰ ভাগ টিকট দিয়ক অসম গণ পৰিষদৰ নেতৃত্বই আৰু তাৰ বিনিময়ত তেজপুৰ বিধানসভা সমষ্টিটো য'ৰ পৰা পৃথিৱী সভাই অসম বিধানসভালৈকে নিৰ্বাচিত হৈ আছে সেই বিধানসভা সমষ্টিটো কিন্তু এৰি দিব লাগিব পৰৱৰ্তী কালত পৰৱৰ্তী নিৰ্বাচনত বিজেপি অনাগত নিৰ্বাচনত বিধানসভা নিৰ্বাচনত পল্লৱ লোচন দাস এইবেলি লোকসভাৰ মজিয়ালৈকে যাব বিচৰা নাই তাৰ পৰিৱৰ্তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ তেওঁ অংশ হ'ব বিচাৰিছে যাৰ ফলশ্ৰুতিত এইবাৰ তেওঁ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সলনি তেওঁ সেই টিকটটো এৰি দি সেই আসন এৰি দি তেজপুৰ বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে এই বিষয়ক লৈ কিন্তু
আঞ্চলিক দল অসম গণ পৰিষদে এতিয়াও পৃথিৱীৰ সভাকেই তেজপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিব নে নিদিয়ে সেই লৈ বিজেপিক সংকুত বা সঠিক উত্তৰ দিয়া নাই। এই গোটেই প্ৰক্ৰিয়াটো অৰ্থাৎ শাসকীয় বিজেপিয়ে আঞ্চলিক দলসমূহক যেনেদৰে গুৰ ৰাখে গিলাৰ এক প্ৰৱণতা, সেই প্ৰৱণতা তুংগত উঠিছে লোকসভা নিৰ্বাচনৰ প্ৰাকখনত আৰু সেই লৈ দুয়োটা আঞ্চলিক দলৰ ভিতৰত তীব্ৰ বাক বিতৰ্কৰ সূচনা হৈছে। তেওঁলোকৰ তৃণমূল পৰ্যায়ৰ কৰ্মীৰ পৰা আৰম্ভ কৰি শীৰ্ষ নেতৃত্বলৈকে বিপাঙত পৰিছে। বিজেপিৰ চৰ্ত তেওঁলোকে মানিব নে নামানে সেই লৈ ব্যাপক গুণা কথা চলিছে। এতিয়া কথা হ'ল, যদি চৰ্ত মানে তেতিয়াহ'লে দুটাকৈ বিধানসভা সমষ্টি নিজৰ হাতত থকা সেইসমূহ পৰৱৰ্তী নিৰ্বাচনত তেওঁলোকে বিজেপিক এৰি দিবলৈ বাধ্য হ'ব। এই গোটেই বিষয়টোলৈকে ইউ পি পি এলৰ মুৰব্বী অধ্যক্ষ আৰু তথা বি টি আৰ চৰকাৰৰ মুৰব্বী প্ৰমোদ বড়োৱে কেতবোৰ মন্তব্য কৰিছে যে তেওঁলোকে আচলতে লোকসভা কেন্দ্ৰিক চিন্তা চৰ্চাত শাসকীয় বিজেপিৰ সৈতে বিগ ব্ৰাদাৰ বিজেপিৰ সৈতে কি কথা পাতিছিল এবাৰ শুনক। আমিতো বিশেষকৈ আমাৰ চিন্তাটো কোকৰাঝাৰ চিটটোকে আমি আশা কৰোঁ বা আমি খেলিম বুলি কিনে আমাৰ চিন্তা আছে। কিন্তু আমাৰ এলায়েন্স যিহেতু আছে এইটো মই অকলে নকওঁ, এইটো আমাৰ দলতো যিহেতু সিদ্ধান্ত আমি ল'মহে, গতিকে আলোচনা কৰাৰ পিছত আপোনালোকক মই জনাই দিম। এয়া হ'ল ইউ পি পি এলৰ সভাপতি তথা বি টি আৰৰ মুৰব্বী প্ৰমোদ বড়ো। তেওঁ কৈছে যে আসনক লৈ পেলাই তেওঁলোকে বিজেপিৰ সৈতে আলোচনা কৰি আছে কিন্তু চূড়ান্ত সিদ্ধান্ত লোৱা নাই। ঠিক একেদৰে ইউ পি পি এলৰ আন এগৰাকী বিধায়ক লৰেঞ্চ ইছলাৰী এই গোটেই প্ৰক্ৰিয়াটো লৈ পেলাই যি চৰ্ত আৰোপ কৰা গৈছে সেই চৰ্ত সন্দৰ্ভত খুব কি ক'লে আজি শুনক। আমাৰ কথাটো হ'ল কি, কোকৰাঝাৰত ইউ পি পি এলে খেলিব মিত্ৰজোঁট আমাৰ এন ডি এৰ হৈ পেলাই, আৰু আন এখন যি ছিট এই এখন ছিটত আমাৰ মিত্ৰদল বি জে পিৰ পৰা খেলিব, আমি তেওঁলোকক সমৰ্থন জনাম। এই কথাবিলাক আমি এনে আলোচনা কৰি আছোঁ এতিয়ালৈকে আমাৰ এন ডি এৰ সভাত, মানে যদিও এই কথাটো লৈ পেলাই এটা সিদ্ধান্ত হোৱা নাই, তথাপিও সকলোৱে জানে সকলোৱে বুজে যে কোকৰাঝাৰত ইউ পি পি এলে খেলিব। এয়া হ'ল ইউ পি পি এলৰ তৰফৰ পৰা বিজেপিয়ে যিসমূহ চৰ্ত আৰোপ কৰিছে লোকসভা নিৰ্বাচন কেন্দ্ৰিক সেই সন্দৰ্ভত ইউ পি পি এলৰ মুৰব্বী আৰু এগৰাকী বিধায়ক লৰেঞ্চ ইছলাৰীয়ে স্পষ্ট ভাষাৰে কৈছে যে এই বিষয়ক লৈ পেলাই তেওঁলোকে দলৰ মজিয়াত সিদ্ধান্ত গ্ৰহণ কৰা নাই বা বিজেপিটোক বিশেষ কথা এতিয়ালৈকে জনোৱা হোৱা নাই। কিন্তু অসম গণ পৰিষদৰ নেতৃত্ব এই মুহূৰ্তত নীৰৱ। তেওঁলোকৰ ভিতৰত কি চৰ্চা চলিছে সেই সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য ৰাজহুৱাই কৰা নাই। আমাৰ হাতত পৰা তথ্যমতে এইবেলি কাজিৰঙা লোকসভা সমষ্টিৰ পৰা মণি মাধৱ মহন্তই বিচাৰি আছে বুলি ক'লে জানিব পৰা গৈছে। কিন্তু কেশৱ মহন্তক যেতিয়া প্ৰস্তাৱ দিয়া হৈছে যে কেশৱ মহন্তই খেলিব লাগিব, যদি খেলা হয় এৰি দিয়া যায় অসম গণ পৰিষদক, তেতিয়াহ'লে মন্ত্ৰী কেশৱ মহন্তই কাজিৰঙা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। তাৰ বিনিময়ত তেওঁ কলিয়াবৰ বিধানসভা সমষ্টিটো বিজেপিক পৰৱৰ্তী নিৰ্বাচনত এৰি দিব লাগিব। এই বিষয়ক লৈ পেলাই দলটোৰ আঞ্চলিক দল অসম গণ পৰিষদৰ ভিতৰ চৰাত তুমুল বাকযুদ্ধৰ সূচনা হৈছে, তীব্ৰ চিন্তা চৰ্চা আৰম্ভ হৈছে। আচলতে বিজেপিৰ বিগ ব্ৰাদাৰ বিজেপিৰ চৰ্ত তেওঁলোকে মানি ল'ব নে নাই, এই গোটেই পৰিক্ৰমা কিছুদিন ল'ব লাগিব। তাৰ পাছত স্পষ্ট হ'ব আচলতে কি সিদ্ধান্ত গ্ৰহণ কৰে এই দুই ৰাজনৈতিক আঞ্চলিক দলে। এতিয়ালৈ ইমানেই, নমস্কাৰ।